Hello everyone, আমি আজি নতুন এটা ভিডিও লৈ উপস্থিত হৈছো। তো এই ভিডিওৰ ডিসকাশনৰ আমাৰ মেইন মুখ্য কাৰণটো হ'ল যে নেক্সট ইয়াৰ যোনবোৰ ল'ৰা ছোৱালী বা এস্পিৰেন্টছে এপিএসসি প্ৰস্তুতি চলাব, সেই প্ৰস্তুতি চলাওঁতে কোনবোৰ ফোকাস এৰিয়াজ হয় সেইখিনি আমি ডিসকাস কৰিবৰ কাৰণে এই ভিডিওটো আমি লৈছো। তাৰে 5 ফোকাস এৰিয়াজ আমি গম পালো ফ্ৰম দিস ইয়াৰ এক্সাম ইটসেলফ। তো মই তাৰে প্ৰথম যোনটো ফোকাস এৰিয়া PYQ এনালিসিস অফ both UPSC and APSC, এইটো বহুত ইম্পৰ্টেণ্ট হৈ গৈছে ইন দ্য ৰিচেণ্টলি কনক্লুডেড এক্সামিনেশ্যন। তো মই সেই APSCৰ যোনটো UPSC PYQ আছে তাৰ ইম্পৰ্টেঞ্চটো মই এই ভিডিঅ' দি আপোনালোকক দেখাব চেষ্টা কৰিম। So let's start with the lecture. ইয়াত আমি দুফালে দুটা পেপাৰ থৈছো। ইন দ্য লেছ হোৱাইট শ্লাইডছ অৰ লেছ হোৱাইট পেপাৰ 2020ৰ কুৱেশ্যন পেপাৰ হয়, আৰু ৰিচেণ্টলি কনক্লুডেড এক্সামিনেশ্যনৰ আমাৰ APSCৰ অলপ বেছি ব্ৰাইট হোৱাইটত আছে। তো চাওক, আপোনালোকে যদি চাব বিচাৰে ইয়াত অপশ্যনছ কেইটা এটলিষ্ট, তো চাওক মিৰ জুমলা, তুৰ্বক খান, তো এই অপশ্যনবোৰক লৈ মেলি কি কৰিছে নেক্সট ইয়াৰ কুৱেশ্যনছখিনি ফৰ্ম কৰা হৈছে। তো এটলিষ্ট যদি আমি গম পালো যে ফ্ৰম দ্য লাষ্ট ইয়াৰ কুৱেশ্যন পেপাৰ ইটসেলফ যে আমি মিৰ জুমলা বিষয়ে, তুৰ্বক খানৰ বিষয়ে বা বাকীবোৰ যোনকেইটা অপশ্যন আছে সেইখিনি বিষয়ে অলপ ডিটেইলছত পঢ়িব লাগিব। যদি ভাবক আমি লাষ্ট ইয়াৰ পেপাৰ এনালাইচিছ কৰোঁতে যদি এইখিনি কথা অলপ ভালকে পঢ়িছিলো, তেতিয়া আমি এই টাইম লাইনখিনিও আৰামছে এষ্টাব্লিছ কৰিব পাৰিলো হয়। হয়, ইয়াত বেলেগ দুটা অপশ্যন আছে, বখতিয়াৰ খিলজি এণ্ড সিকান্দাৰ শাহ, বাট তথাপিও আমি তুৰ্বক খান আৰু মিৰ জুমলা যোনটো অপশ্যন উই হেভ গট ফ্ৰম দ্য প্ৰিভিয়াছ ইয়াৰ ইটসেলফ। According to that, আমি এটা strategy বনাব পাৰো যে আমি কেনেকৈ পঢ়িব লাগে। Just a simple example, options are being repeated. Similarly, যদি আমি আৰু এটা example চাওঁ regarding the our tribe, this was in the paper of 2020 APSC. তো দুবাৰকে our tribe or questions আমি 2020 চনৰ পেপাৰ দেখা পাইছিলো, and the same tribe is being repeated in the 2022 বা ৰিচেণ্টলি যোনটো আমাৰ এক্সাম হৈ গৈছে APSC তাত সেই কুৱেশ্যনটো ৰিপিট হৈছে, কুৱেশ্যন অৰ দ্য ট্ৰাইব ইটসেলফ। তো আৱাৰ ট্ৰাইব এটলিষ্ট আমি গম পালো যে ইম্পৰ্টেণ্ট হয় ফ্ৰম দ্য প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ ইটসেলফ। আৰু তাতে ৰিয়াংছ ৱেৰ ইন দ্য নিউজ, দ্য কাৰেণ্ট এফেয়াৰ্ছ আছিলে ৰিয়াংছত, তো আমি কাৰেণ্ট এফেয়াৰ্ছো পঢ়িব লাগিব। প্ৰিভিয়াছ ইয়াৰ আমি এটা অপশ্যন গম পাইছো। আৰু ছেকেণ্ডলি দিছ ৱাজ অলছ' ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ বিকজ a movie called Missing was made on this tribe, and that is why this is in the current affairs. So obviously গোটেইখিনি অপশ্যন আমি একে নিচিনা সেম টু সেম নাপাওঁ, কিন্তু এটলিষ্ট যদি আমি UPSC বা APSC পেপাৰ এনালাইচিছ কৰোঁ তেতিয়া আমি ভাবক তিনিটা অপশ্যনৰ পৰা এটলিষ্ট ওৱান বা দুটা অপশ্যনছ আমাৰ কমন পৰিব পাৰে বা সেই টপিকটোৰ ওপৰত বেছ থাকিব পাৰে। বিকজ এক্সাম হয়, একজেক্ট কুৱেশ্যনটো নিদিব, বাট আমাৰ কনচেপ্টটো ছেম থাকিব পাৰে, কনটেক্সটো ছেম থাকিব পাৰে। তো ইয়াত আমি দেখা পাইছোৱে যে আৱাৰ ট্ৰাইব ৰিপিট কৰিছে, বাট অলপ ডিটেইলছত হৈছে। তো কিন্তু আমি গম পালো ন যে আৱাৰ ট্ৰাইবটোৰ পৰা আমি অলপ পঢ়িব লাগে, বিকজ দিছ কুৱেশ্যন কেম ইন দ্য প্ৰিভিয়াছ ইয়াৰ অফ APSC ইটসেলফ। সিমিলাৰলি আমি যদি আৰু আগবাঢ়ো, এটা চাওক নোবেল, দ্য নোবেল অভিযাত্ৰী ইজ বেছড অন দ্য লাইফ এণ্ড এচিভমেণ্ট অফ চন্দ্ৰপ্ৰভা শইকীয়ানী। তো আমি কি গম পালো যে এই গোটেইকেইটা অপশ্যনছে আমি পঢ়িব লাগিছিল যেতিয়া আমি এনালাইচিছ কৰিছিলো। তো এই চন্দ্ৰপ্ৰভা শইকীয়ানীৰ ওপৰতে কি হৈছে, আমাৰ এই থাৰ্ড অপশ্যনটো বেছ কৰা হৈছে যে ফৰ্মেশ্যন অফ অসম প্ৰদেশিক মহিলা সমিতি। এনেকে আমি কুৱেশ্যন পেপাৰবোৰ এনালাইজ কৰিব লাগে, তেতিয়া আমি নেক্সট ইয়াৰত কি হয় সেই কুৱেশ্যনছবোৰ হেল্পফুল হয় চল্ভ কৰিবৰ কাৰণে। কুৱেশ্যনছ ৰিপিট নহয়, বাট কনচেপ্ট আৰু কনটেক্সটবোৰ ৰিপিট হয়। এনেকৈ ইয়াত চন্দ্ৰপ্ৰভা শইকীয়ানী আছিল উত্তৰ, তাতে কনটেক্সটটো ৰিপিট হৈছে, কনচেপ্টটো ৰিপিট হৈছে ইয়াত। তো এনেকে আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰখিনি এনালাইজ কৰিব লাগে। মুভিং অন, এতিয়া চাওক ছেইম কুৱেশ্যন, ইষ্ট ৱেষ্ট কৰিডৰ, ঠিক আছে, শিলচৰ পোৰবান্দৰ ইজ দ্য কাৰেক্ট আনচাৰ হিয়াৰ। তো চাওক ইয়াতে আকৌ ইষ্ট ৱেষ্ট কৰিডৰ সুধিছে, কিন্তু আমাক এটা ষ্টেপ আগত সুধিছে যে হাইৱেৰ নামটো, হোৱাট ইজ দ্য নেম অফ দ্য হাইৱে, সেইটো সুধিছে, দেট ইজ NH27। নেক্সট ইয়াত আছে বাকীবোৰ হাইৱেৰ নামো দিয়া আছে। তো চিমিলাৰলি আমি কি গম পাইছো যে ৱেন উই ষ্টাডি মেপছ আমি হাইৱেখিনিও মেইন হাইৱেখিনি চাব লাগে। তো চোৱা এই যদি অপশ্যনটো আমি গম পাওঁ যে NH42, this option is wrong because NH44 is the longest highway. যদি আমি হাইৱেজ পঢ়ো তাতে প্ৰথম হাইৱে থাকিব NH44 or NH7, which is the longest highway in the country from Srinagar to Kanyakumari. তো চাওক অলপ যদি আমি কুৱেশ্যন পেপাৰৰ লগত লিংকেজ কৰি মেলি যদি আমি নিজৰ প্ৰস্তুতি চলাওঁ, তেন্তে আমাৰ নেক্সট ইয়াৰত অবভিয়াছলি কি হয়, কনটেক্সট বা কনচেপ্টটো ৰিপিট হয়।
not the question but the concept. কিন্তু ইয়াত আমি কি দেখা পাইছো ডাইৰেক্টলি কুৱেশ্যনটোৱে ৰিপিট হৈ গৈছে বাট অলপ এডভান্স ফৰ্মত ৰিপিট হৈছে নেক্সট যদি চাওঁ so this question is exactly repeated so ইয়াৰ answer to 1874 হয় আৰু এই কুৱেশ্যনটো Assam region was separate from the Bengal presidency in the year of 1874 so this was a very easy question কিন্তু exactly কুৱেশ্যনটো ৰিপিটো হৈছে moving on next question যদি আমি চাওঁ এনেকৈ চাওক এই কুৱেশ্যনত কি সুধিছে যে কিবা এটা ইম্পৰ্টেণ্ট ঘটনা ঘটিছিল সেইটো হ'ল 73rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট এইটো দি কি আহিছিল আমাৰ পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন ইণ্ডিয়াত ইন্ট্ৰডিউচ কৰা হৈছিল দেট ৱাজ এ ভেৰি ইম্পৰ্টেণ্ট ইভেণ্ট ত' কুৱেশ্যনত সুধিছিলে 2020 চনৰ APSC কুৱেশ্যন পেপাৰত যে কোনজন প্ৰধানমন্ত্ৰী আছিলে when this event took place ত' আমি কি গম পালো এই কুৱেশ্যনৰ পৰা যে যোনবোৰ প্ৰধানমন্ত্ৰী আমাৰ অসমত ইণ্ডিয়াৰ আছে সেই প্ৰধানমন্ত্ৰীৰ কাৰ্যকালত যোনবোৰ ইম্পৰ্টেণ্ট ইভেণ্টছ ঘটি গৈছে এটলিষ্ট আমি সেই ইম্পৰ্টেণ্ট ইভেণ্টছখিনি গম পাব লাগে ত' ইয়াতে চাওক সেই কুৱেশ্যনটো তেনেকৈ ফ্ৰেম কৰা হৈছে যে পি ভি নৰসিম্হা ৰাও মোৰাৰজী দেশাই অটল বিহাৰী বাজপেয়ী ৰাজীৱ গান্ধী কাৰ্যকালত কোনবোৰ ইম্পৰ্টেণ্ট ইভেণ্টছ হৈছিল তাৰ ওপৰতে কুৱেশ্যনটো বেছ কৰা হৈছিল কুৱেশ্যনটো ৰিপিট কৰা নাই কিন্তু কনচেপ্ট যোনটো আছে সেই কনচেপ্টটো ৰিপিট কৰিছে ত' ডেটছ ৱাই আমি প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰখিনি এনালাইজ কৰিব লাগে চ' ডেট যেতিয়া আমি পঢ়ো আমি কি পঢ়িব লাগে সেই বস্তুটো আমাৰ ক্লিয়াৰিটি থাকে সিমিলাৰলি যদি আমি নেক্সট কুৱেশ্যন চাওঁ that is equal opportunity in public employment লাষ্ট ইয়াৰ সুধিছিলে আৰ্টিকল 16 সেম জাষ্ট অলপ ডিটেইলছ সুধিছে যে ৰিজাৰ্ভেশ্যন অৰ পাব্লিক এমপ্লয়মেণ্ট কোনটো ক্লজ ইউজ কৰে আৰ্টিকল 16 এবাৰ আনসাৰ হ'ব আৰ্টিকল 16 ক্লজ 4 তো কুৱেশ্যনটো সেম নহয় কিন্তু কনটেক্সটটো সেম হয় এনেকৈ আমি যদি প্ৰিভিয়াছ ইয়াৰ প্ৰিপেয়াৰ কৰিলো হয় তেন্তে যথেষ্টখিনি কুৱেশ্যনছ আমাৰ কমন বা আইডিয়াটো কমন পৰিলে হয় কুৱেশ্যনছ কমন নপৰিলে আইডিয়াটো কমন পৰিলে হয় নেক্সট যদি আমি চাওঁ this question is repeated exactly এই কুৱেশ্যনটো হুবহু আহিছে this was in 2020 and this was in the recently conducted exam 2022-23 so আপোনালোকে যদি চাই যদি PIQ এনালাইসিস ভালকে কৰে তো কেতিয়াবা কুৱেশ্যনছো ৰিপিট হয় কেতিয়াবা আমি গম পাইছো আইডিয়া ৰিপিট হয় কনটেক্সট ৰিপিট হয় কিন্তু এতিয়া কুৱেশ্যনছো আমি দুটামান ৰিপিট হোৱা দেখা পাইছো নেক্সট চাওক BTAD আমাক ডিস্ট্ৰিক্ট সুধিছিলে লাষ্ট ইয়াৰ ঠিক আছে কোনবোৰ ডিস্ট্ৰিক্ট BTAD আছে বিলং কৰে তো এবাৰ জাষ্ট ইয়াৰ এডভান্স ফৰ্ম সুধিছে যে BTAD ডিস্ট্ৰিক্টবোৰে কাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে যদি আমি ভাবক এই কুৱেশ্যনটো আমি এনালাইজ কৰিলো হয় যে BTAD আহিছে ঠিক আছে যে নেক্সট BTAD ওপৰত আমি কি পঢ়িব লাগিব তো চাওক অবভিয়াছলি নেক্সট যদি আমি পঢ়িম BTAD ডিস্ট্ৰিক্ট পোৱা পাছত যে আমি নেক্সট পঢ়িম যে BTAD ডিস্ট্ৰিক্টবোৰে কাৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে so this question was based exactly on this idea হয়নে তো আমি আইডিয়াটো এটলিষ্ট গম পাইছো যে য'ত বৰ্ডাৰ শ্বেয়াৰ হয় তাত আমাৰ পৰীক্ষাত কি সুধিব পাৰে যে কোনটো কাণ্ট্ৰি বা কোনটো ৰাজ্যৰ লগত ডিস্ট্ৰিক্টবোৰে বৰ্ডাৰ শ্বেয়াৰ কৰে সেইখিনি আমাক সুধিব পাৰে তো এতিয়া আমি যেতিয়া নেক্সট টাইম এক্সামৰ কাৰণে প্ৰিপাৰেশ্যন কৰিম তো অসমে বা ইণ্ডিয়াই য'ত বৰ্ডাৰ শ্বেয়াৰ কৰে উইথ কাণ্ট্ৰিজ অৰ ষ্টেটছ সেইবোৰ যোনখিনি ইণ্টাৰছেকশ্যন পইণ্টছ সেইখিনি অলপ আমি ভালকে পঢ়িব লাগিব যেতিয়া আমি মেপছ ষ্টাডি কৰিম so this is the idea behind this repetition of question to repeat হোৱা নাই but idea is being repeated here next যদি আমি চাওঁ GST কাউন্সিলৰ বিষয়ে সুধিছে ঠিক আছে GST কাউন্সিল লাষ্ট ইয়াৰ আহিছে তো সেম চাওক ইয়াত এটা অপশ্যন GST কাউন্সিলৰ ওপৰতে বেছ কৰা হৈছে যে GST কাউন্সিলক কোনে চেয়াৰ কৰে তো আমি গম পাওঁ GST কাউন্সিল ইজ বিং চেয়াৰ্ড বাই দ্য ইউনিয়ন ফাইনেন্স মিনিষ্টাৰ নীতি আয়োগ আগতীয়াকে সুধিছে বহুতবাৰ দুবাৰমান সুধিছে নীতি আয়োগৰ ওপৰত কুৱেশ্যন তো এইখিনি যদি আমি অপশ্যনছ আগৰ পেপাৰ্ছখিনিৰ পৰা এনালাইজ কৰিলো হয় তো দিছ কুৱেশ্যন উড অলছ' বিন ইজি টু চলভ এতিয়াও ইজি হৈ আছে কিন্তু আমাক আৰু ইজি হ'ল হয় যদি আমি PYQ খিনি এনালাইজ কৰিলো হয় এই গোটেইখিনি আমি PYQ APSC ডিছকাছ কৰি আছো দিছ ৱাজ ফ্ৰম দ্য APSC 2020 পেপাৰ নেক্সট যদি আমি চাওঁ এই এক্ট ইজ পলিচি বাৰে বাৰে কুৱেশ্যন আহি আছে এক্ট ইজ পলিচিৰ ওপৰত তো আমি গম পাওঁ যে এক্ট ইজ পলিচি কি হয় ইম্পৰ্টেণ্ট হয় জাষ্ট এইবাৰ অলপ এডভান্স ফৰ্মত ধৰিছে এক্ট ইজ পলিচিটো যে আপোনালোকে এক্ট ইজ পলিচিটো অকল ওপৰে নহয় অলপ ডিটেইলছত পঢ়ক যাতে এই কুৱেশ্যনছটো আমি কৰিব পাৰিম the concept and the context is being repeated again and again obviously examত কেতিয়াও same question বাৰে বাৰে নিদিব তেন্তে exam পত্ৰটো আমাৰ একো লজিক নহব ন that's why
আমি আগৰ পেপাৰৰ পৰা কনটেক্সট ইভেন্ট সেইখিনি আমি কি কৰিব পাৰোঁ এনালাইজ কৰি মেলি সেইখিনি বেছিকৈ ভালকৈ পঢ়িব পাৰোঁ এক টেষ্ট পলিচি আগতে আহিছে এইবাৰো আহিছে কিন্তু অলপ এডভান্স ফৰ্মত আহিছে এই কুৱেশ্যনটো একজেক্টলি ৰিপিট হৈছে অপশ্যনছ কেইটাও একজেক্ট আছে কাৰ্টাজিনা নাগোয়া বন আৰু ভিয়েনা কনভেনশ্যন লাষ্ট টাইম সুধিছিলে লিভিং মডিফাইড অৰ্গেনিজম তাকে আমি কি বুলি ক'ব পাৰোঁ জেনেটিকলি মডিফাইড অৰ্গেনিজমছো ক'ব পাৰোঁ তো ইয়াত চাওক GMO একেই কুৱেশ্যন হয় জাষ্ট নামটো আমি গম পাব লাগে যে লিভিং মডিফাইড অৰ্গেনিজমছক আমি GMO বুলিও ক'ব পাৰোঁ কেতিয়াবা আনচাৰটো একেই হয় কাৰ্টাজিনা প্ৰট'কল ইয়াতো কাৰ্টাজিনা প্ৰট'কলে আনচাৰ হয় তো চি ইয়াততো কুৱেশ্যনটোৱে ৰিপিট হৈ গৈছে বাট আমি কি গম পাইছো এই যে বাকীকেইটা প্ৰট'কল যে আছে নগোয়া বন ভিয়েনা এইবোৰ কনভেনশ্যন নেক্সট আগন্তুক যোনবোৰ আমাৰ APSC পৰীক্ষা আছে সেই পৰীক্ষাবোৰৰ কাৰণে নগোয়া প্ৰট'কল বন কনভেনশ্যন ভিয়েনা কনভেনশ্যন এইখিনি ইম্পৰ্টেণ্ট হৈ গৈছে সেইকাৰণে আমি কি কৰিম যেতিয়া আমি পঢ়িম এনভাইৰনমেণ্ট সেকশ্যন উই শুড স্পেচিয়েলি ফ'কাছ অন দ্য ৰিমেইনিং প্ৰট'কলছ বাকীবোৰতো পঢ়িমেই কিন্তু এইবোৰ প্ৰট'কলৰ ওপৰত আমাৰ এমফেচিছটো বেছিকৈ থাকিব বিকজ these protocols have already been asked in the examination. চাওক ফিফা ৱৰ্ল্ড কাপ লাষ্ট টাইম ফিফা ৱৰ্ল্ড কাপৰ ওপৰত কুৱেশ্যন আহিছে ঠিক আছে 2022 ক'ত হ'ব বুলি সুধিছিলে ঠিক আছে কাটাৰত হ'ব তো চাওক এতিয়া কি হ'ল 2023 যেতিয়া পৰীক্ষা আমাৰ কণ্ডাক্ট কৰালে তেতিয়া ফিফা ৱৰ্ল্ড কাপ 2022 শেষ হৈ গ'ল তো অবভিয়াছলি কিবা এটা প্ৰশ্ন আহিব ফিফা ৱৰ্ল্ড কাপৰ ওপৰত তো একদম সহজ প্ৰশ্ন সুধিছে যদি কোনোবা ৱৰ্ল্ড কাপ ফ'ল' কৰিছে এবাউট কিলিয়ান এমবাপ্পে লিঅনেল মেছি চবেই বেছিভাগে চিনি পায় চবেই বুলি নকওঁ যাৰ যাৰ ফুটবলৰ ইণ্টাৰেষ্ট আছে চবেই চিনি পায় বাট যদি কাৰোবাৰ ফুটবলৰ ইণ্টাৰেষ্টো নাই তথাপিও নিউজত এইখিনি কথা আহি থাকে যে আৰ্জেণ্টিনাই ৱৰ্ল্ড কাপ জিকিছে মেছিয়ে গল্ডেন বল পাইছে গল্ডেন বুট পাইছে তো দিছ শুড বি ষ্টাডিড দিছ ইজ জাষ্ট এ কাৰেণ্ট এফেয়াৰ্ছ নলেজ ইয়াত কোনো APSC প্ৰিপেৰেশ্যন কৰিব নালাগে এইখিনি কথা জানিবৰ কাৰণে বাট চক কনটেক্সটো আকৌ ৰিপিট হৈছে নে নাই ফিফা ৱৰ্ল্ড কাপ আকৌ ফিফা ৱৰ্ল্ড কাপ আহিছে হয়নে এনেদৰে আমি কি কৰিব লাগে PYQ খিনি এনালাইচিছ কৰিব লাগে মুভিং অন চাওক নেশ্যনেল এডুকেশ্যন পলিচি লাষ্ট ইয়েৰো আহিছিলে এইবাৰো আকৌ NEP সুধিছে অবভিয়াছলি লাষ্ট ইয়েৰ নিচিনা ছেইম কুৱেশ্যন দিয়া নাই কিন্তু কনটেক্সটো ছেমে আছে ন NEP নেশ্যনেল এডুকেশ্যন পলিচি তো তাৰ ওপৰত কিছুমান ষ্টেটমেণ্ট আমাক সুধিছে কিন্তু আমি লাষ্ট ইয়েৰ যিহেতু আহিছে তো দেট কুৱেশ্যন কি হৈ গ'ল এই বছৰৰ কাৰণে ইম্পৰ্টেণ্ট হৈ গ'ল বা সেই টপিকটো ইম্পৰ্টেণ্ট হৈ গ'ল যোনবোৰ কুৱেশ্যন সুধিছিলে সেই টপিকটোৰ ওপৰত মে বি নেক্সট ইয়েৰ নুসুধিব পাৰে কিন্তু তাৰ লগত যোনবোৰ এছ'চিয়েটেড টপিক আছে সেইবোৰৰ ওপৰত কুৱেশ্যনখিনি আকৌ ফ্ৰেম কৰিব পাৰে APSCয়ে তো চাওক NEP আহিছিলে আকৌ NEP ওপৰত কুৱেশ্যন আহিছে তো যেতিয়া আমি NEP পঢ়িম তেতিয়া কি হয় এইবোৰ চব বেচিক্স হয় আৰু NEP ওপৰত লাষ্ট ইয়েৰ এছেও আহিছিলে মেইনছত তো কনটেক্সটখিনি বাৰে বাৰে ৰিপিট হৈ আছে ছেইম কনটেক্সট ইজ বিং ৰিপিটেড নাও এণ্ড এভৰি নাও এণ্ড এগেইন ঠিক আছে এতিয়া চাওক দুদিমা ফেষ্টিভেলৰ বিষয়ে সুধিছিলে লাষ্ট ইয়েৰ মানে ট্ৰাইবছবোৰৰ ফেষ্টিভেলৰ ওপৰত সুধিছে তো আমাক অলৰেডি 4টা ট্ৰাইব দিছিলে তো যদি আমি এই ট্ৰাইববোৰৰ যদি আমি ফেষ্টিভেলখিনি কি লিখিলো হয় পঢ়োতে আমাৰ এই কুৱেশ্যনটো কৰিবৰ কাৰণে অলপ ইজি হ'ল হয় যেনেকৈ চাওক বড়োজ বড়োজ আৰ লাৰ্জেষ্ট ট্ৰাইব ইন অসম আমি গম পাওঁ কিন্তু ডিমাচা নহয় ফলোড বাই মিচিং পিপল হয় তো চিমিলাৰলি এই আমাৰ বাইকত যে ফেষ্টিভেলটো কৈছে কাৰ্বিজৰ নহয় আমি গম পাওঁ ৰাভাৰ হয় তো চিমিলাৰলি চাওক আপোনালোকে লাষ্ট ইয়েৰ যোনখিনি অপশ্যনছ আছে সেই অপশ্যনছবোৰক যদি অলপ ডিটেইলছত পঢ়ে নেক্সট ইয়েৰত কি হয় সেই অপশ্যনছবোৰৰ পৰা কুৱেশ্যনছখিনি ফ্ৰেম কৰা হয় সেইকাৰণে আমি PYQবোৰ এনালাইচিছ কৰোঁ এনালাইচিছ মানে এইটো নহয় যে ইয়াৰ আনচাৰটো কি হয় বোলে ABCD কিবা এটা হয় ঠিক আছে আমাৰ এনালাইচিছ কৰা মানে মেইন অবজেক্টিভটো হ'ল যে যোনবোৰ অপশ্যনছ আহিছে সেই অপশ্যনছবোৰকো আমি ভালদৰে পঢ়িম যাতে সেই অপশ্যনছবোৰৰ পৰা যেতিয়া নেক্সট ইয়েৰ কিবা এটা কুৱেশ্যন ফ্ৰেম হয় তেতিয়া আমি সেই কুৱেশ্যনছবোৰ কৰিব পাৰিম দেট ইজ দ্য লজিক বিহাইণ্ড সলভিং দ্য প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ নেক্সট যদি আমি চাওঁ চাওক SDG সাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ ঠিক আছে কুৱেশ্যনটো সুধিছে এইবাৰো SDG ওপৰত কুৱেশ্যন হৈছে ৰিলেটিভলি ইজি সুধিছে এইবাৰো গ'লছে সুধিছে অকল যে কিমান হাউ মেনি গ'লছ আৰ দেয়াৰ লাষ্ট ইয়েৰটো কোনটো গ'ল কি নহয় বা আপোনালোকে গ'লছৰ বিষয়েও গম পাব লাগিছিল কিন্তু এইবাৰ জাষ্ট নাম্বাৰ অফ গ'লছ সুধিছে ইয়াৰ উপৰিও SDG ওপৰত আপোনালোকৰ মেইনছত APSCয়ে কুৱেশ্যন দিছিলে এবাউট হাংগাৰ চাগে ইট ৱাজ বেছড অন দ্য কনচেপ্ট অফ SDG তো চাওক থিমটো আমি গম পাইছো ন যে SDG আমাৰ পৰীক্ষাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইকাৰণে আমি এটলিষ্ট SDGৰ কিমানটা গ'লছ আছে হাউ মেনি গ'লছ আৰ দেয়াৰ যে কোনবোৰ ইম্পৰ্টেণ্ট গ'লছ হয় হেল্থ কিমান নম্বৰ এডুকেশ্যন কিমান নম্বৰ পভাৰ্টি কিমান হাংগাৰ কিমান
এইখিনি আমি এটলিষ্ট পঢ়িব লাগে তেতিয়া কি হয় চক ইজি হৈ যায় কুৱেশ্যনছবোৰ কৰিবৰ কাৰণে নেক্সট ইয়াৰ তো সেইকাৰণে আমি কি কৰোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰখিনি এনালাইচিছ কৰোঁ চক আকৌ নেক্সট কুৱেশ্যন এটা পদ্মশ্ৰী কোনে কোনে পাইছে এইটো সুধিছিলে ইন দ্য ইয়াৰ 2018 এইবাৰ পদ্মশ্ৰী কোনে পোৱা নাই সেইটো সুধিছে চক কনচেপ্টটো ছেম হয় নে নহয় পদ্মশ্ৰী তো নেক্সট ইয়াৰ যেতিয়া আমি প্ৰিপেয়াৰ কৰিম এক্সামৰ কাৰণে তেতিয়া আমি পদ্মশ্ৰী কোনে কোনে পাইছে অসমৰ পৰা কিহৰ কাৰণে পাইছে সেইবোৰ ওপৰত ফ'কাছ কৰিব লাগিব বিকজ এই পদ্মশ্ৰী কনচেপ্টটোৰ ওপৰত বাৰে বাৰে কুৱেশ্যনছ সুধি আছে এইটো 2020 চনত আছিলে আৰু এইটো ৰিচেণ্ট হৈ যোৱা এক্সামত এই কুৱেশ্যনটো ফ্ৰেম কৰা হৈছিলে আগৰবাৰ কোন নহয় সুধিছে এবাৰ সুধিছে কোন নহয় তো চাওক কুৱেশ্যনটো ছেম নহয় কিন্তু যোনটো কুৱেশ্যনৰ বেচিক ফ্ৰেমৱৰ্কটো মানে পদ্মশ্ৰী সেই ফ্ৰেমৱৰ্কটো ছেম আছে মানে আমি কি গম পালো চাই মেলি যে পদ্ম এৱাৰ্ডছটো ইম্পৰ্টেণ্ট হয় এক্সামৰ কাৰণে আমি পঢ়িব লাগে ইন দ্য ছেম ৱে যদি আমি আগবাঢ়ো যেনেকৈ চাওক হায়ুংথাল কপাৰ প্লেট 2020 চনত এপিএছচিত সুধিছে আৰু চাওক ইয়াতো আকৌ হায়ুংথাল কপাৰ প্লেট সুধিছে আমি যদি এটলিষ্ট এই কুৱেশ্যনটো সলভ কৰিলো হয় যে হায়ুংথাল ইজ বাই হাৰজাৰা বৰ্মন তো চাওক C4 অপশ্যন অকল ডিতে আছে তো এটলিষ্ট যদি আমি ইমানখিনি যদি পঢ়িলো হয় ফ্ৰম দ্য PYQ চাওক পঢ়াটো আমি গোটেইকেইটাই পঢ়িব লাগিব যে কোনে ভাস্কৰ বৰ্মনে কোনটো কপাৰ প্লেট ইছ্যু কৰিছে সুশীল বৰ্মনে কোনটো ইছ্যু কৰিছে বাট এটলিষ্ট যদি আমি আনচাৰটো গম পালো হয় যে হায়ুংথাল ৱাজ ইছ্যুড বাই হাৰজাৰা বৰ্মন তেতিয়া আমি ইজিলি এই কুৱেশ্যনটো সলভ কৰিব পাৰোঁ তো আমি নেক্সট কি গম পালো যে কোনবোৰ ৰজাই কোনখিনি কপাৰ প্লেট বা ৰক ইনস্ক্ৰিপশ্যন ইছ্যু কৰিছে সেইখিনি এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে সিমিলাৰলি মুভিং অন তো চাওক এতিয়া এই কুৱেশ্যনটো অলপ ডিফিকাল্ট আছিলে এই বছৰ দিছ ৱাজ ইন দ্য ৰিচেণ্টলি কনক্লুড এক্সামিনেশ্যন 26 মাৰ্চে হৈ যোৱা পৰীক্ষা দিনা এইটো কুৱেশ্যন সুধিছিলে তো চাওক এই যে বেইজিং ডিক্লেৰেশ্যন এই কুৱেশ্যনটো চাওক UPSCত 2015ত এই কুৱেশ্যনটো অলৰেডি সোধা গৈছে যে বেইজিং ডিক্লেৰেশ্যন এণ্ড প্লেটফৰ্ম ফৰ একশ্যন কি আছিল তো চাওক সেই PYQ এটা কুৱেশ্যনৰ পৰা one option is being designed here আৰু আমি ষ্টকহোম ডিক্লেৰেশ্যন নৰ্মেলি ইজি হয় এনভাইৰনমেণ্টৰ আমি ছেকশ্যন পঢ়োঁতে আমি গম পাওঁ যে ষ্টকহোম ডিক্লেৰেশ্যন মানে কি হয় এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ ওপৰত হয় তো B3 আৰু PYQ NSF আকৌ গম পালো যে দিছ ইজ D1 তো B3 D1 থকা অপশ্যন অকল এটাই আছে তো PYQ এনালাইচিছ কৰিলে কি হয় আপোনালোকক যদি বাকীবোৰ অপশ্যনো গম নাপায় কেতিয়াবা হেল্পফুল হয় টু সলভ দ্য কুৱেশ্যনছ সেইকাৰণে আমি PYQ খিনি এনালাইচিছ কৰিব লাগে নেক্সট কুৱেশ্যন চাওক ৰুল অফ ল এবাৰ APSCত আহিছে ছেম কুৱেশ্যন চাওক UPSCতো আহিছিলে সৰি দিছ ৱাজ আস্কড ইন দ্য UPSC এইটো UPSCত আহিছিলে আৰু দিছ ইজ আস্কড ইন দ্য APSC এক্সামিনেশ্যন এই বছৰ সুধিছে চাওক ৰুল অফ ল ইয়াতো ৰুল অফ ল অপশ্যনছ আনকি ছেম আছে অকল থাৰ্ড অপশ্যনটো ইয়াত APSCত হলাই দিছে সুপ্ৰিমেচি অফ ল বুলি কৈছে ঠিক আছে তো UPSC যদি আমি এনালাইজ কৰোঁ APSCটো কি হয় হেল্পফুল হয় so that's why we should do a PYQ analysis yes of this question এই কুৱেশ্যনটো আহিছিলে 2015ত আহিছিলে সব প্ৰথম তিনিটা অপশ্যন আৰু যদি আপোনালোকে ইয়াত চাই ফাৰ্ষ্ট 3 অপশ্যনছ একেই হয় দিত্ত 1 2 3 1 2 3 একে হয় APSC কি কৰিলে one more option এড কৰিলে তো অবভিয়াছলি যেতিয়া APSC পৰীক্ষা পাতিব একজেক্ট কুৱেশ্যনটো নিদিব ন কিবা এটা এক্সেলত দিবই কিন্তু তথাপিও আমি যদি PYQ এনালাইচিছ কৰিছো এটলিষ্ট আমি গম পাওঁ যে 1 2 আৰু 3 অপশ্যনটোৰ বিষয়ে আমি গম পাম যে দিছ ৱাজ incorrect in the UPSC answer key to answer is 1 and 2 only so yato eto incorrect hoy 3 option to so at least 3 eliminate kori dibo paro hai ne in this way ami ki koribo paro PYQ help loi meli ami questions bo analysis kori meli next bosor karone prostuti chulaote ami PYQ help bur lobo paro next on moving on so G20 uport questions UPSC already hudise in the form of grouping গ্ৰুপিঙৰ মতে ইয়াত G20 কাণ্ট্ৰিজখিনি ডিভাইড কৰি দিছে তো সিমিলাৰলি চাওক G20 ওপৰত আমাক কি কৰিছে গ্ৰুপিংছ বনাই দিছে আৰু আমাক সুধিছে যে কোনটো ট্ৰু হয় কোনটো ট্ৰু নহয় তো আমি কি গম পালো G20 ইম্পৰ্টেণ্ট হয় আৰু এটলিষ্ট G20 যিহেতু মেজৰ ইভেণ্টছখিনি অসমত আমাৰ ইভেণ্টছখিনি হৈ আছে তো আমি G20 কাৰণে কি কৰিব লাগে প্ৰিপাৰেশ্যনটো কৰিবই লাগিব আৰু কোনবোৰ কাণ্ট্ৰিজ আছে সেইখিনি আমি মনত থ'ব লাগিব তো চাওক এই কুৱেশ্যনটো কৰিবৰ কাৰণে ইমান বেছিকৈ গম পাব নালাগে আমি জানো যে কংগো ইজ নট এ পাৰ্ট অফ G20 সেনেগল নহয় তো 2 য'ত আছে আৰু 4 য'ত আছে সেই অপশ্যনটো এলিমিনেট কৰিলে আনসাৰটো ওলাই যায় G20 আমি কি গম পালো যে G20 ইজ এন ইম্পৰ্টেণ্ট টপিক বিকজ কাৰেণ্ট এফেয়াৰ আছে
UP হেতু আগতে সুধিছে সেইকাৰণে আমি G20 বিষয়ে অলপ ডিটেইলছত পঢ়িব লাগিব and that is how question came in the examination and maybe this is the last question that I was going to discuss so আমি এই ডিসকাশনটোৰ পৰা কি গম পালো যে আমি গম পালো যে নেক্সট ইয়াৰ মানে অহা বছৰৰ কাৰণে যেতিয়া আমি APSC প্ৰস্তুতি কৰিম তো আমাৰ কাৰণে কি হৈ যায় PYQ ৰ যোনখিনি অপশনছ আছে কুৱেশ্যনছ আছে গোটেইখিনি এনালাইসিস কৰাটো ইম্পৰ্টেণ্ট বিকজ মেবি নেক্সট ইয়াৰ যোনবোৰ অপশন আছে সেই অপশনৰ পৰা নতুন কুৱেশ্যন আমাৰ গঠন কৰিব পাৰে APSC this is how we should prepare for APSC using the previous year question paper এইখিনি কৈ মেলিয়ে মই এই সিৰিজৰ প্ৰথম পাৰ্টটো কনক্লুড কৰিছো থ্যাংক ইউ এভৰিৱান